নমস্কাৰ বন্ধুসকল সকলোকে আমাৰ চেনেল আৰবি টিপছলৈ পুনৰ স্বাগতম জনালোঁ হুৰ হুৰ বতাহ চৰাই মোৰ ধান নাখাবি তোক দিম গোটা কৰাই বন্ধুসকল আপোনালোকে নিশ্চয় বতাহ চৰাই চিনি পায় বা বতাহ চৰাই দেখিছে অসমৰ পথাৰবোৰত ধাননি পথাৰবোৰত ধান কটাৰপৰত এই চৰাইবোৰ আগতে যথেষ্ট পৰিমাণে দেখা পোৱা গৈছিল বৰ্তমান সময়ত অৱশ্যে এই পথাৰবোৰৰ পৰা এই বতাহ চৰাই নাইকিয়া হৈছে কিন্তু মই আজি আপোনালোকক সেই বতাহ চৰাইৰ কথা ক'বলৈ যোৱা নাই আজি মই আপোনালোকক জনাম জাপানীজ কুৱেল চৰাই অৰ্থাৎ জাপানীজ যি বতাহ চৰাই ব্যৱসায়িকভাৱে কৰিছে অসমত সেই বতাহ চৰাইৰ কণীৰ পুষ্টিগুণৰ বিষয়ে কিছু কথা আৰু লগতে এই বতাহ চৰাইৰ মাংসৰ যি গুণাগুণ সেই বিষয়ে কিছু কথা জাপানীজ কুৱেল চৰাইৰ কণী আৰু মাংসৰ জনপ্ৰিয়তা দিনক দিনে বৃদ্ধি পাই আহিছে এই জাপানীজ কুৱেল চৰাই বা বতাহ চৰাই কণী আৰু মাংসৰ চাহিদা কিয়নো ইমান বৃদ্ধি পাইছে আৰু কি কি পুষ্টিগুণ এই কণীত পোৱা যায় বা মাংসত পোৱা যায় সেই বিষয়ে আজি মই আলোচনা কৰিম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আমাৰ পথাৰত দেখা বতাহ চৰাইতকৈ জাপানীজ কুৱেল চৰাইৰ আকাৰ সামান্য ডাঙৰ বৰ্তমান সমগ্ৰ ভাৰতৰ প্ৰায়বোৰ ৰাজ্যৰ লগতে অসমতো কুৱেল পালন কৰা হৈছে ব্ৰইলাৰ পালনৰ দৰে নাইবা নিৰাপদ পিঞ্জৰা তৈয়াৰ কৰি কুৱেল পালন কৰা হয় কথা হ'ল এই জাপানীজ কুইল বা বতাহ চৰাইৰ প্ৰায় 18টা প্ৰজাতি আছে আৰু প্ৰজাতিভেদে পাখিৰ ৰং ওজন কণীৰ পৰিমাণ বেলেগ বেলেগ এই চৰাইৰ ওজন 400 গ্ৰামলৈকে হয় বছৰত 290-300টা কণী পৰা এই চৰাই 45 দিনৰ পৰাই কণী পাৰিবলৈ লয় আৰু 45 দিন বয়সতে এই চৰাইৰ মাংস খাব পাৰি ব্ৰইলাৰ পালনৰ দৰে কুইল পালনত খাটনিৰ প্ৰয়োজন কম আৰু নানান এণ্টিবায়'টিক ভেকচিন আদিৰো প্ৰয়োজন নাই খাদ্য বিশেষজ্ঞসকলৰ মতে এই চৰাইৰ কণী আৰু মাংসত আমাৰ শৰীৰৰ বাবে অতি উপকাৰী উপাদান পোৱা যায় কুইল বা বতাহ চৰাইৰ কণীত প্ৰচুৰ পৰিমাণে প্ৰটিন থাকে এই প্ৰটিনৰ হাৰ মুৰ্গীৰ কণীতকৈও বেছি তাৰোপৰি ভিটামিন এ কেলছিয়াম থিয়ামিন ৰিবোফ্লেভিন আদিৰ পৰিমাণ মুৰ্গীৰ কণীতকৈ বেছি পৰিমাণত পোৱা যায় আনহাতে কলেষ্টৰেল আৰু ফেট মুৰ্গীৰ কণীতকৈ কম পৰিমাণে থাকে এই চৰাইৰ কণী সেৱনৰ ফলত আমাৰ বহুখিনি উপকাৰ হ'ব প্ৰথমে ক'ব লাগিব স্বাস্থ্যৰ বিকাশ অৰ্থাৎ শিশুৰ শাৰীৰিক বিকাশৰ বাবে এই কণী অতি উৎকৃষ্ট তাৰোপৰি মানসিক বিকাশৰ ক্ষেত্ৰতো অৰ্থাৎ ব্ৰেইনৰ বাবেও এই কণী উপযোগী বুলি গৱেষকসকলে কৈছে তাৰোপৰি ৰক্তহীনতা গেষ্টাইটিছ ডিপ্ৰেছন ব্লাড চুগাৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি ব্ৰেইন ডেভেলপমেণ্ট এলাৰ্জি হাই ব্লাড প্ৰেছাৰ কলেষ্ট্ৰলৰ সমস্যা দূৰ কৰাৰ লগতে হাড় শক্তিশালী কৰা চুলি ছাল আৰু দাঁতৰ বাবেও এই চৰাইৰ কণী অতি উপকাৰী তাৰোপৰি এই চৰাইৰ মাংসত যথেষ্ট প্ৰটিন ভিটামিন মিনাৰেল পোৱা যায় যিবোৰ আমাৰ শৰীৰৰ বাবে অতিকৈ প্ৰয়োজন ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰাৰ লগতে হজম শক্তি বৃদ্ধি কৰা হাড় মজবুত কৰা এনিমিয়া প্ৰতিৰোধ কৰা আদি বহু গুণেৰে সমৃদ্ধ এই চৰাইৰ মাংস বন্ধুসকল কম মূলধনেৰে ব্যৱসায়িক ভিত্তিত বা নিজৰ ঘৰতে 2-4টা এই চৰাই পুহি আপুনিও চাব পাৰে বন্ধুসকল আজিলৈ ইমানেই আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোক যথেষ্ট উপকৃত হ'ব পাৰিছে যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ